একত্ৰিশত অহা একাৱন্নত অহা মই চনত গৈছো গতিকে এই বস্তুটো ক্লিয়াৰ হৈ লওক যে এশ বছৰৰ ভিতৰত অসমত অহা মানুহে সহজে নাপাব খিলঞ্জীয়া মৰাণ মটক জনসংজ্ঞা মই আজি উত্তৰত দি দিছো চহাকালি সংজ্ঞা পাব যে অসমত যুগ যুগ ধৰি বসবাস কৰি থকা মানুহে খিলঞ্জীয়া এইটো একদম ডেফিনেশ্যন ইজ ক্লিয়াৰ এব অৰিজিনেল যেনেকে এমেৰিকাত গ'লে ৰেড ইণ্ডিয়ানসকলক খিলঞ্জীয়া বুলি কয় ডেকুমেণ্ট টেকুমেণ্ট লৈ আহক আমিতো বুৰঞ্জী মিয়া বোলা মানুহে ইছলাম অসম ভাৰতত অহাই নাছিল ইমান বছৰ আগত এতিয়া ঘটনাটো হ'ল অ যদি আপোনালোকে আপোনালোকৰ কনভাৰ্ট হোৱাৰ আগৰ জাতিটোৰ নামত বিচাৰে আপোনালোকে পাব এতিয়া বহুতে বহুতেতো মনৰ ইচ্ছাত কনভাৰ্ট হোৱা নাছিল ঔৰংজেবৰ তৰোৱালতহে কনভাৰ্ট হৈছিলে গতিকে এটা উভতি আহিব লাগে গতিকে যি নহওক মহোদয় গতিকে এই বস্তুটো দুটা তিনিটা আমাৰ ৰেকৰ্ড ষ্টেইট হব লাগে যে বচুন্ধৰা মাইগ্ৰেণ্ট মুছলিম মানুহখিনিৰ কাৰণে নহয় ঠিক তেনেকে বচুন্ধৰা মাৰোৱাৰী বিহাৰী যিসকল পিছত ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা আহিছে তেওঁলোকৰ কাৰণেও নহয় তেওঁলোকৰ কাৰণে ছেপাৰেট চেনেল খোলা আছে ভূমিহীন মানুহে আবেদন কৰিব এছ এল এ চি বহিব জিলা উপায়ুক্তই পট্টা দিব কমচে কম ভূম বচুন্ধৰাটোতো ট্ৰাইবেল মানুহখিনিৰ কাৰণে এৰি দিয়ক বচুন্ধৰাটো চিডুল কাষ্ট মানুহৰ কাৰণে এৰি দিয়ক বচুন্ধৰাটো অ' বি চি মানুহখিনিৰ কাৰণে এৰি দিয়ক আজি ইমান বছৰ তেওঁলোকে ভূমিৰ অধিকাৰ পোৱা নাই দ্বিতীয় কথা আপোনালোকে কৈছে চৰৰ মানুহক দিব লাগে মইতো খুব ভাল পাওঁ কিন্তু কংগ্ৰেছৰ দিনত চৰ স্বৰত ভূমিৰ এতিয়ালৈকে পঞ্জীয়নে নহ'ল ভূমিৰ এছেছমেণ্টেই হোৱা নাই যে চৰত কিমান মাটি আছে স্থায়ী স্বৰ কিয় তাত কেডেষ্ট্ৰেল মেপ চৰটো এন চিটো নপৰে কেডেষ্ট্ৰেলতো নপৰে গতিকে চৰৰ ক্ষেত্ৰত আমি পলিচি এটা আলোচনা কৰিব লাগিব কাৰণ চৰৰ মাটিৰ কোনো ৰেকৰ্ড আমাৰ লগত নায়েই সেইকাৰণে আপোনালোকে এইটো কোনো হিতাধিকাৰী নহয় যে অৰুণোদয় তেৰ লাখৰ কাৰণে আবেদন কৰিছিল আপোনালোকে মাত্ৰ আঢ়ৈ লাখক দিলে যোগ্য বুলি বিবেচিত জনকহে ভূমি দিয়া হ'ব গতিকে অযোগ্য এজনকো দিয়া নহয় আৰু মই আঢ়ৈ লাখ দিওঁতে ডি চিসকলক গালি দিছোঁ যে কিয় ইমান মানুহক দিলে কাৰণ আমাৰ টাৰ্গেট ইমান মানুহক দিয়া নাছিলেই কাৰণ বচুন্ধৰাটোত মাত্ৰ পাঁচশ টকা লেণ্ড প্ৰিমিয়াম তাকো তিনিটা কিস্তিত দিব লাগে ডেৰশ দুশ কৰি দিব লাগে গতিকে ইট ৱাজ এ স্পেচিয়েল জেষ্টাৰ ফৰ দ্য এব অৰিজিনেল পিপুল অফ আছাম অসমৰ খিলঞ্জীয়া মানুহখিনিক এই চৰকাৰে দিয়া এটা উপহাৰ আছিল এতিয়া চাওক আজি ইণ্টাৰেষ্টিং কথা চাওক হাউচত কিমান ট্ৰাইবেল এম এল এ আছে কোনোবাই উঠি কৈছেনে যে আমি পোৱা নাই বচুন্ধৰা হাউচত চিডুল কাষ্টৰ কিমান এম এল এ আছে কোনোবাই উঠি কৈছেনে পোৱা নাই উইথ এ এক্সেপশ্যন অফ ওৱান অ' বি চি এম এল এ বাকীতো কোনো এজন অ' বি চি এম এল এ কোৱা নাই যে মোৰ সমষ্টিৰ অ' বি চি মানুহে পোৱা নাই আপুনিতো মহান প্লিজ প্লিজৰ গোটেই এম এল এ বিলাক হাউচত বহি থাকে চব ময়ে কলো গতিকে আপুনি ইমান ডাঙৰ মহান ব্যক্তি এইটো কম এম এল এ খিনিক লতি ঘটি কৰিলে গালি তালি পাৰি শেষ কৰি থৈ গৈছে ৰাহুল গান্ধীয়ে আপোনাৰ কাৰণে ধি কৰিছে এটা কথা মাননীয় মুখ্যমন্ত্ৰীয়ে যি কথাটো কলে এইটো এতিয়া নহয় আমি পাৰি এইবোৰ কথা মই

আৰু মুখ্যমন্ত্ৰী কথা এটা আপোনালোকৰ ভালৰ কাৰণে বুজাবৰ কাৰণেহে কৈ আছে মইতো ইয়াত কোনো পলিটিকেল আৰ্গুমেণ্ট কৰিব অহা নাই যে কিহৰ কাৰণে মুছলমান বিধায়কসকলে সংখ্যালঘু মুছলমান নকম সংখ্যালঘু বিধায়কসকলে বচুন্ধৰাক লৈ আপত্তি কৰিছে আৰু আপোনালোকৰ সমাধান কি মই সমাধানটোলৈকেহে গৈ আছো সেইকাৰণে যিখিনি লেণ্ডলেছ মানুহ আছে তেওঁলোকক নন বচুন্ধৰা লাইনেদি যেনেকৈ আপোনালোকে সদায় সহায় কৰে তেনেকে আপোনালোকে তেওঁলোকক সহায় কৰি থাকক আমিতো হাক দিয়া নাই যে অধিবাসী মুছলমান বা যিটো শব্দই শ্বেৰমান দাই কৈছে মিয়া মুছলমান বুলি কওঁ অধিবাসী মুছলমান বুলি কওঁ যি কওঁ তেওঁলোকক মাতি পোৱাততো মই আপত্তি কৰা নাই তাৰমানে আপুনি যিটো কৈছে বসুন্ধৰাত যিটো নিয়ম দিয়া আছিলে যে তিনিটা জেনেৰেশ্যন হলে সেইমতে পৰাৰ পিছতো আমাৰ বৰপেটা সমষ্টি আমি পাছো কৰি দিলো আপোনালোকক সময় দিয়া নাই নেকি কবৰ কাৰণে মই কথা কলেহে মোৰ সময়খিনি লৈ যায় মোৰ লগত আৰু এনেকে থিয় থিয় কৰিল কথাটো হলে লেণ্ড পলিচি দেখোন যে যদি বসুন্ধৰাৰ গাইডলাইনৰ পিছত পৰাৰ পিছতো কোনোবা যদি ব্যক্তিয়ে পোৱা নাই সেইটো এটা কমপ্লিট বেলেগ কেছ গাৰ্জেন মিনিষ্টাৰক আপোনালোকে ক'ব এইখিনি আমি চাই দিম কিন্তু এইটো অৰুণোদয় নহয় যে তেৰ লাখে আবেদন কৰিলে আমি তেৰ লাখক দিব লাগে লেণ্ড ইজ এ প্ৰিচিয়াছ থিং চৰকাৰৰ মাটি নায়েই গতিকে চাই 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 কেইজনমান মানুহকহে আমি এইটোত দিম মাটি তেৰ লাখে আবেদন কৰিলে তেৰ লাখক দিব নোৱাৰো নাই মইতো মোৰ সমষ্টিত এজনক সুধিয়া নাই মই প্ৰথমতে দিছোঁ কৈছোঁ আমিনগাঁৱত এজনো নিদিব দেই মাটি কাৰণ এইখিনি চৰকাৰী মাটি মূল্যৱান মাটি বোলে শুৱালকুছিত নিদিব দেই চৰকাৰী মাটি মূল্যৱান মাটি পলাশবাৰীত নিদিব চৰকাৰী মাটি মূল্যৱান মাটি ৰঙিয়াত নিদিব চৰকাৰী মাটি মূল্যৱান মাটি কাৰণ বহুতে তিনিটা জেনেৰেশ্যন নথকাকৈ নতুনকৈ বচুন ধৰা বুলি মাটি দখল কৰি মাটিৰ আবেদন কৰিছে যে বচুন্ধৰা বুলিয়ে তেওঁলোকে মাটি দখলত নথকা মানুহে মাটি আবেদন কৰিছে সেইকাৰণে আপোনালোকে এটা কথা বুজি চাব যে চৰকাৰৰ গাইডলাইনছখন যে তিনিটা জেনেৰেশ্যন থাকিব লাগিব খিলঞ্জীয়া হ'ব লাগিব খিলঞ্জীয়াৰ ডেফিনেশ্যনটো আপোনালোকে ক্লিয়াৰ হৈ লওক এইবাৰ মই উত্তৰ দিছোঁ খিলঞ্জীয়া মানে এইটো ৱৰ্ল্ড ৱাইজ ৰিকগনাইজ ডেফিনেশ্যন যে এব অৰিজিনেল পিপল এব অৰিজিনেল অৰিজিনেল নহয় এব অৰিজিনেল পিপুল এমেৰিকাত ৰেড ইণ্ডিয়ানবিলাকক এব অৰিজিনেল পিপুল বুলি কয় অসমত আমাৰ জনজাতীয় লোকসকল লগত মৰাণ মটক চুতীয়া দে আৰ দ্য এব অৰিজিনেল পিপুল আমি নহয় আমিতো কোনজৰ পৰা আহিছোঁ উই আৰ মাইগ্ৰেটেড পিপুল ইন ফাইভ হাণ্ড্ৰেড ইয়াৰ্ছ তথাপিতো আমি উত্তৰত দিছোঁ যে কমচে কম এটা দশক থকাৰ এটা শতক থকাৰ প্ৰমাণ লাগে হাণ্ড্ৰেড ইয়াৰ্ছ বাকী চিটিজেন আপোনালোক হয় কিন্তু খিলঞ্জীয়া হোৱাৰ প্ৰতিযোগিতাটোত নামিব নালাগে নাগৰিক হয় কিন্তু খিলঞ্জীয়া নহয় এই দুইটাটো আমি বুজি পাব লাগে গতিকে নাগৰিক আৰু খিলঞ্জীয়া এজন মানুহক নুবুজায় খিলঞ্জীয়া এজন বেলেগ নাগৰিক এজন বেলেগ নাগৰিকটো আজি আহিও মই নাগৰিক হ'ম যদি চৰকাৰে মোক নাগৰিকত্ব দিয়ে গতিকে মিছন বসুন্ধৰাই কিমান ডাঙৰ কাম কৰিছে আজিতো মই আচৰিত হৈছো যে এই হাউচত আপোনালোকে আপত্তি কৰি আছে মিছন বচুন ধৰাৰ কাৰণে আঢ়ৈ লাখ মানুহৰ ফৰ্টি পাৰ্চেণ্ট ট্ৰাইবেল মানুহে প্ৰথমবাৰৰ কাৰণে মাটিৰ পট্টা পাইছে তেওঁলোকৰে মাটি এখন এতিয়া আমি ষোল্ল তাৰিখৰ পৰা বিতৰণ কৰিম ধেমাজি লখিমপুৰ তিনিচুকীয়া এই জেগাবিলাকত নিজৰ মাটিত বহি থাকি আজি ইমান দিনে মানুহে মাটিৰ পট্টা পোৱা নাছিল আপোনালোকে কৈছে মোক পি আৰ এফত বচুন ধৰা দিব লাগে অলপ আগতে মই অচিন মণ্ডল ডাঙৰীয়াৰ ভাষণ শুনিছোঁ যদি প্ৰপোজ ৰিজাৰ্ভ ফৰেষ্টত গৈ মই বচুন্ধৰা চলাব লাগে এইখন দেশ হৈ থাকিব নেকি পি আৰ এফত গৈ বচুন্ধৰা চলাই দিব লাগে কিন্তু বচুন্ধৰা নামটোৰোতো এটা মূল্য ৰাখিব লাগিব পি আৰ এফত অ আপোনালোকে কওক যে তাতে লেণ্ডলেছ মানুহ আছে পি আৰ এফটো আপোনালোকে খাচ কৰক খাচ কৰি দুই চাৰিজনক দিয়ক সেইটো আবেদন হব পাৰে সেইটো দাবী হব নোৱাৰে নহয় ফৰেষ্ট এখন ৰিজাৰ্ভ কৰি পেলাই মাতি দিয়াটো সেইটো আজিৰ দিনত গ্ল'বেল ৱাৰ্মিঙৰ দিনত সেইটোতো এটা দাবী হব নোৱাৰে সেইকাৰণে মই সন্মানীয় সদনক জনাব খোজো মই উত্তৰটো দিলোহেতেন ৰাষ্ট্ৰপতিৰ ভাষণত ৰাজ্যপালৰ ভাষণত বিৰোধী দলপতি ডাঙৰীয়াই প্ৰশ্নটো আনিছে এতিয়া বচুন্ধৰা আৰু অৰুণোদয়ৰ মাজত পাৰ্থক্যটো বুজিব লাগিব তেৰ লাখে আবেদন কৰিছে যিমান মাটিৰ দালাল আছে চবেই বচুন্ধৰাত আবেদন কৰিছে কোনেও বাদ দিয়া নাই ক'ৰবাত টোটকা লাগি যায় যদি লাগি যাওক ভাল মানুহেও কৰিছে দালালেও কৰিছে গতিকে এতিয়া হাঁহে যেনেকে গাখীৰ আৰু পানীটো পৃথক কৰে আমি দালালে বিচৰাটো পৃথক কৰিব লাগিব সেইখিনি গ'ল তিনি জেনেৰেশ্যনৰ আগৰখিনি গ'ল প্ৰথম বচুন্ধৰা ওলাওঁতে মোক মই বেলেগ নকওঁ আমাৰ লোকসভাৰ সাংসদ ৰাজেন গোহাঁই ডাঙৰীয়াই মোক আহি ৰুমত আপত্তি কৰি থৈ গৈছে যে আপুনিতো গোটেই মানুহবিলাক লেণ্ডবিলাক এতিয়া নন ইণ্ডিজেনাছ মানুহক বিতৰণ কৰি দিব তো মই ক'লোঁ চাওকচোন এইখন চৰকাৰৰ মাটি তলত ভৰিটো কিমান শক্তিশালী হৈ আছে আমি গণ্ডগোল কাম নকৰোঁ আৰু আজি আপোনালোকৰ অভিযোগসমূহে অন্তত অসমক আজি বাৰ্তা এটা দি দিলে যে বসুন্ধৰাই অকল খিলঞ্জীয়া ঘে সন্মান দিছে এই বাৰ্তাটো আজি আপোনালোকে পঠাই দিলে মই যিটো পলিটিকেল মেছেজ দিব খুজিছিলোঁ সেইটো মোৰ জেগাত আপোনালোকে দি দিলে মই আপোনালোকক ধন্যবাদ জনাইছোঁ ধন্যবাদ যে আপোনালোকে হেঁপাহ পলিটিকেল মেছেজ যিটো মই ক'ব পৰা নাছিলোঁ ইমান দিনে সেইটো বিতৰণ কৰি দিয়াত আপোনালোকে মোক সহায় কৰি দিলে যে আমি বচুন্ধৰাত আমি বেচিক নৰ্মছটোৰ লগত কম্প্ৰমাইজ কৰা নাছিলোঁ মই ৰাজ্যপালৰ ভাষণৰ সময়ত ডাটা দিম যে ভাবকচোন চিডিউল কাষ্ট মানুহবিলাকৰ হাতত আজিলৈকে মাটিৰ পট্টা নাছিল এছ পিৰ হাতত পট্টা নাছিল অ' বি চি মানে অকল মৰাণ মতক মানুহসকলেই তিনিচুকীয়াত এইবাৰ মাটি পাইছে তেওঁলোকৰ হিষ্ট্ৰী আহোমতকৈও আগত নহয় ৰণুজা মই ঠিকে কৈছোঁ ন আজি সেই মানুহখিনিক এখন চৰকাৰে ষোল্ল তাৰিখৰ পৰা মাটিৰ পট্টা দিব আপোনালোকেতো চেয়াৰফুল হ'ব লাগে যে হয় এইখন বিধানসভাই ইমান ডাঙৰ কাম কৰিল যিসকলে পোৱা নাই তেওঁলোকে বচুন্ধৰা থ্ৰীত পাব চাৰি পাব পাঁচত পাব যদি কংগ্ৰেছে ইমান বছৰ নকৰা কাম এটা আমি হাতত লৈছো আমিতো পঁয়ষষ্ঠি বছৰ বিচৰা নাই আমি পাঁচ বছৰহে বিচাৰিছো মোৰ পাঁচ বছৰ তেনেকুৱা নাই হোৱা এইখন তেনেকে নহয় গগৈ অসম মাননীয় অধ্যক্ষ মদ অসমৰ যদি মুখ্যমন্ত্ৰী মই সাতাইশ বছৰৰ পৰা আছিলো তেতিয়া মই কি কম আৰু মোৰতো উপায় নাই আৰু মোৰ এটা ক্লিয়াৰিফিকেশ্যন লাগে আপুনি কৈছে যে মানে অধ্যক্ষ মহোদয় মই বহুত দিন কৈছো যে এইখন হিমন্ত বিশ্ব শৰ্মাক দাবী আৰু নালাগে মহোৎসৱ হৈ থাকে আৰু আমাৰ মনোৰঞ্জন তালুকদাৰ এনেকুৱা কথাবিতো কৈছে যেতিয়া মই উত্তৰটো দি দিম খিলঞ্জীয়া মানুহৰ ক্ষেত্ৰত আপুনি কৈছে মোৰ তাত ডিমত থাকিলেও মই মানি লৈছো কিন্তু খিলঞ্জীয়া মানুহে ছয় লক্ষ ঊনানব্বৈ হাজাৰ এশ পঁচপন্নখন আবেদন কৰিলে আপোনালোকে ডিছপজ কৰিলে অনলি ওৱান লাখ এণ্ড নাইণ্টি থাউজেণ্ডীয়া মানুহে আপোনাৰ অফিচ নাপালে যদি মোক নাম দিয়ক ঠিক আছে আমি আপোনাক মই আহ্বান জনাইছো এই চখ এই বছ এই বচুন্ধৰা হৈ যোৱাৰ পিছতো নোপোৱা মানুহ কোনোবাই আপত্তি কৰিছে জানো ইমান এটা ধুনীয়া অপাৰেচন হৈ গ'ল মানে এটা মিছন হৈ গ'ল না লখিমপুৰত কোনোবাই ডি চি ক'ৰ্টৰ আহি সন্মুখত কৈছে যে মই নাপালো জেনুৱ নে গুৱাহাটীত কৈছে নে শোণিতপুৰত কৰিছে প্ৰথম কথা লেনলেছ হ'ব লাগিব যদি যোৰহাটতো মাটি আছে এইটো ইয়াত নাপাব লেনলেছ মানুহৰ কাৰণে হ'ব লাগিব খিলঞ্জীয়া হ'ব লাগিব আৰু দৰিদ্ৰ হ'ব লাগিব মানে এটা নম যাৰ বহুত জেগাত ফ্লেটলেট আছে তেওঁ নাপাব আৰু যিসকলে ইয়াৰ পিছতো পোৱা নাই ফৰ্মুলাত আনি তেওঁলোকে বসুন্ধৰা থ্ৰীত চাই দিব আৰু যদি কাৰোবাৰ আপোনালোকৰ হাতত তালিকা আছে যে মোৰ সমষ্টিৰ এইখিনি খিলঞ্জীয়া মানুহে নাপালে নামখিনি দিয়ক আমি চাই দিম আৰু এবাৰ চাই দিম বঢ়াইটো আছোঁ সেই টাইম কিন্তু এইটো আমি অৰুণোদয়ৰ লগত কম্পিট কৰা নাই আৰু এটা কথা ভাবকচোন যে এনেকে অসমত কেতিয়া লাখ মানুহক মাটিৰ পট্টা দিছিলে আজি যে দুই লাখ মানুহক যে মাটিৰ পট্টা দিয়া বুলি যে হাউচৰ ৰেকৰ্ডত গৈ আছে তাতকৈ কৃতিত্ব মোক কি লাগে মোৰ আগত ইমান চি এম আছিলে পোন্ধৰ বছৰ পোন্ধৰ বছৰ চি এম থাকি পোন্ধৰ হাজাৰ মাটিৰ পট্টা দিব পৰা নাই আজি মই যদি দুই লাখত দিছো মোৰ আপোনালোকে ইমান প্ৰশংসা নকৰিব এই হাউচৰ ৰেকৰ্ডটো বৰ ডাঙৰ ৰেকৰ্ড এশ বছৰ পিছতো থাকি যাব যে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে দুই লাখ মানুহক মাটিৰ পট্টা দিছে এইটোতো বৰ ডেঞ্জাৰ ৰেকৰ্ড থাকি গ'ল আপোনালোকে কব লাগে এই দুই হাজাৰ মানুহক দিছে আপোনালোকে নিজেই কৈ আছে দুই লাখে পাইছে দুই লাখে পাইছে এই দুই লাখ তৰুণ গগৈ চৰকাৰত মই মন্ত্ৰী আছিলো কেতিয়াবা দুই লাখ মানুহক পট্টা দিছো নেকি প্ৰফুল্ল মহন্ত চৰকাৰ মই ওচৰৰ পৰা দেখিছিলো এ জি পিৰ চৰকাৰ ইয়াতকৈতো ডাঙৰ অসমীয়া চৰকাৰ কোনো নাছিল দুই লাখ মানুহক দিছিল নেকি হিতেশ্বৰ শইকীয়া দিনত চৰকাৰ মোৰ তেওঁ গুৰু আছিলে তেওঁ দুই লাখ মানুহক মাটিৰ পট্টা দিছিলে নেকি গতিকে সকলোৰে ৰেকৰ্ড ব্ৰেক কৰি দুই লাখ মানুহক মাটিৰ পট্টা দিয়া বুলি আপোনালোকে হাউচত কৈ আছে এইটোতো মোৰ ৰাজনৈতিক জীৱনৰ আটাইতকৈ ডাঙৰ প্ৰাপ্তিৰ দিন নহয় আমাক ইয়াতকৈ কি লাগে কওকচোন এখন চৰকাৰে যদি তিনি বছৰত দুই লাখ মানুহৰ জীৱনত হাঁহি বিৰিঙাব পাৰে এখন চৰকাৰে যদি তিনি বছৰত ইমান প্ৰতিকূলতাৰ মাজতো দুই লাখ ভূমিহীন লোকক যদি মাটিৰ পট্টা তুলি দিব পাৰে সেইখন চৰকাৰক তাতকৈ নালাগেতো ইয়াৰ পিছত পেট্ৰলে অভাৰফ্ল' কৰি দিব গাড়ীৰ গাড়ী বোলে তেলে অভাৰফ্ল' কৰি আছে আজি যেতিয়া আমি মাটিৰ পট্টা বিলাব যাম মই সিদিনাখন লিষ্টখন চাই আছো যে জনাই পঁয়ত্ৰিশ হাজাৰ মানুহে মাটিৰ কাগজ পাব তাতকৈ কি লাগে কওকচোন হিমন্ত বিশ্ব শৰ্মাৰ দৰে সৰু মানুহ এটাক জীৱনত ইমান প্ৰাপ্তি ইমান খ্যাতি তাতকৈ আৰু কি লাগে মোক মই যোগেন মোহনক এইটো খ্যাতি মোৰো নহয় যোগেন মোহন আছেনে নাই মইতো কম যে হাউচে তেখেতৰ নামত এটা ডাঙৰ তালি বজাওক তেওঁৰ এইটো কৃতিত্ব যে তেখেতে এক হাজাৰ নহয় দুই নহয় তিনি নহয় দহ নহয় বিশ নহয় পঞ্চাশ নহয় এক নহয় ডেৰ নহয় দুই লাখ মানুহক মাটিৰ পট্টা দিছে ইমান ডাঙৰ চাইলেণ্ট ৰিভলিউচন কোনো ষ্টেটতে হোৱা নাই এটা নীৰৱ বিপ্লৱ মই নাজানো লেফ্ট ফ্ৰণ্টে কিমান দিছে কেৰালাত এনেকে তিনি বছৰ মই মই নাজানো আধিয়াৰ সময় দিব পাৰে এই লেফ্ট ফ্ৰণ্ট গভমেণ্টে ভূমি সংস্কাৰ কৰিছে বেংগলত সেইকাৰণে মই নাজানো বুলি কৈছো শব্দটো মই জানো বুলি কোৱা নাই গতিকে ইয়াৰ পিছতো মই বৰপেটাৰ ইনচাৰ্জ মন্ত্ৰী কোন ৰণজ বেগুনা মই অনুৰোধ কৰিছোঁ যে মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই যিখিনি নাম কৈছে যে খিলঞ্জীয়া মানুহ বাট পৰি গৈছে আমি ইমিডিয়েটলি চাম তিনিটা কণ্ডিশ্যন ভূমিহীন হ'ব লাগিব খিলঞ্জীয়া হ'ব লাগিব আৰু তেওঁলোক এটা লেভেলতকৈ আৰ্থিক উপাৰ্জন বেছি হ'ব নালাগে আৰু লেভেলটো জিলাই জিলাই বেলেগ ডিব্ৰুগড়ত বেলেগ হ'ব শিৱসাগৰত বেলেগ হ'ব সেইকাৰণে আৰু মই যিসকল সংখ্যালঘুৰ মানুহে নাম বচুন্ধৰাত অহা নাই তেওঁলোকৰ ক্ষেত্ৰত আমি মাটি নিদিওঁ বুলি ক'তো কোৱা নাই সেইটো ভুল মেছেজ যাব নালাগে কিন্তু বচুন্ধৰাত নহয় আপোনালোকে নৰ্মেল এল এ চিত লৈ আহক কোনোবা গৰীয়া মানুহে পোৱা নাই মৰিয়া মানুহে পোৱা নাই বিধায়কজন এল এ চিৰ মেম্বাৰ তেওঁ এল এ চিত লৈ আহক প্ৰত্যেক মাহত এখন এল এছ চিৰ বৈঠক হয় আৰু দি থাকক এইটো বচুন্ধৰাটোৰ কাৰণেহে বচুন্ধৰা বাকীতো লেণ্ড এলটমেণ্টটো বন্ধ হৈ যোৱা নাই লেণ্ড এলটমেণ্ট চলি থাকিব তৃতীয় কথা এতিয়া আমি নেক্সট ৰিফৰ্ম আনিম যে ভি জি আৰ পি জি আৰত বহি থকা মানুহখিনিকো কেনেকে আমি মাটিৰ পত্তা দিব পাৰো এইটো আমাৰ নেক্সট জেনেৰেশ্যন ৰিফৰ্ম অহা কিছুদিনৰ ভিতৰতে এন চি মাটিখিনি কেডেষ্টেল আমি কৰি পেলাম তেতিয়া আৰু এক লাখ মান মানুহে মাটিৰ পত্তা পাব যেতিয়া নন কেডে গতিকে বচুন ধৰাটো দহ বছৰ চলিব লাগিব কাৰণ ইমান দিন ভূমি ৰিফৰ্ম হোৱাই নাই এহেজাৰ গাঁও নন কেডেষ্ট্ৰেল হৈ আছিল এতিয়া কেডেষ্ট্ৰেল হ'ব কেডেষ্ট্ৰেলৰ কাম চলি আছে ড্ৰোন মেপিং চলি আছে কেডেষ্ট্ৰেলৰ পিছত তেওঁলোকে পাব তাৰ পিছত বসুন্ধৰাত কাম আছে এজমালি পট্টাবোৰ ভাঙি পেলাই আমি ইণ্ডিভিজুৱেল মাটিৰ পট্টা দিয়া যাতে ভায়েক ককায়েকৰ মাজত মাটিৰ কাজিয়া কমি যায় আমি ইমানলৈকে চিন্তা কৰিছোঁ যে এজমালি পট্টাবিলাকৰ কাৰণে ভায়েক ককায়েকৰ কাজিয়া লাগে নেক্সট আমাৰ বসুন্ধৰত আছে যে এজমালি পট্টাবিলাক আমি ভাঙি দিম যাতে এজন মানুহে এজন মানুহৰ গৰাকী হব পাৰে এন চি ভিলেজ বিলাকক দিম তাৰ পিছত আমি কৰিব খুজিছো কত ভি জি আৰ পি জি আৰত এটা নমছৰ ভিতৰত তেওঁলোকক আমি দিব খুজিছো বি টি আৰত আৰু ইটি বিষ্মতাৰী কি নাম লৰেঞ্চ বিষ্ণাৰী এইটো তাতো আৰম্ভ হৈছে তাতো বহুত মানুহে এতিয়া মাটিৰ পট্টা পাব যিখিনি তাৰ থলুৱা মানুহ আছিলে গতিকে এটা ডাঙৰ লেণ্ড ৰিফৰ্মৰ কাম আৰম্ভ হৈছে আৰু মইতো ভাবোঁ যে মনোৰঞ্জন তালুকদাৰ দৰে সন্মানীয় বিধায়ক যোনে লেণ্ড ৰিফৰ্মৰ কাৰণে ইমান দিন আন্দোলন কৰিলে কম কৰি হ'লেও দুই লাখ মানুহক দিব পৰাটো আপোনালোকেতো এইটোততো সমৰ্থন দিব লাগে ইৰেচপেক্টিভ অফ পলিটিকেল লাইফ গতিকে আৰু মই এইটো কৈছোঁ পি আৰ এফ পি আৰ এফক ভাঙি মাটি দিয়াটো এইটো আমাৰ বচুন্ধৰাৰ লক্ষ্য ন নাছিলেই ফাইনেলি মই এটা কথা কৈ সামৰণি মাৰিছোঁ যে চৰৰ মাটিখিনি লৈও মই উদ্বিগ্ন কেইদিনমান আগতে আমি ওৰাঙৰ পৰা মানুহ কিছুমানক এভিকশ্যন কৰিলোঁ এভিকশ্যন কৰি আমি তেওঁলোকক লাহৰি ঘাটত পতা দিব খুজিলো আমচুৰ লগতো মোৰ কথা হ'ল পিছত মোক ডি চি এ কলেজ আৰু এইবিলাকতো মাতৱ্বৰে ৰাখি দিছে মাটি লাহৰিঘাটৰ বিধায়কো মই নকওঁ আৰু যে তেওঁকো মই মাতি আনিলোঁ যে মাতব্যৰ বাইছজন বাইছজন মাতৱ্যৰে দুহেজাৰ বিঘা মাতি ৰাখি থৈ দিছে আৰু নিশীন মুছলিম মানুহবিলাকে যেতিয়া তাত গৈ বহে এটাক পিতে তাতো এতিয়া মাতব্যৰ লগত আমি ফাইট কৰি আছোঁ মৰিগাঁৱত আৰু মাতব্যৰ কেইজনে পলিটিকেল প্ৰটেকশ্যন পায় এতিয়া মই মাতব্যৰ কেইজনক চাহ খাব মাতিছোঁ মোৰ তাত একেদিনাই যাতে মেইন ছুইচটো টাইট কৰি পঠাব পাৰো একোজন মাতব্যৰে চৰত কিমান বিঘা বিঘা মাটি লৈ আছে গতিকে চৰত যদি ভূমি লেখন হয় আৰু দুখীয়া দৰিদ্ৰ মানুহক যদি মাটিখিনি দিব পাৰোঁ তাত মোৰ কোনো আপত্তি নাই কিন্তু তাৰ কাৰণে কংগ্ৰেছৰ দিনত ভূমি লেখনৰ কামেই নহল চৰত একোৱেই নহল কংগ্ৰেছ শব্দটো বেয়া পালে বাদ দি দিছো যে আগৰ চৰকাৰ দিনত একো নহল এতিয়া মাজুলীত এইবাৰ আপোনালোকে ভুৱন গাম ডাঙৰীয়াই ক'ব মাজুলীত কিমান বেনিফিট হৈছে মিছন বসুন্ধৰত দহ নে বাৰ হাজাৰ ন আজিত তেওঁ নাই হ'ব হা দহ হাজাৰ মাজুলীত দহ হাজাৰ মানুহে মাটিৰ পট্টা পাইছে এই বসুন্ধৰত আপোনালোকে তাৰ ইম্পেক্টটো বুজি পোৱা নাই আৰু চব ছেডিউল ট্ৰাইব চব ছেডিউল ট্ৰাইব মানুহে সেইকাৰণে চৰৰ মাটিটো মাতব্বৰৰ পৰা মুক্তি কৰাটো আমাৰ এটা ডাঙৰ এজেণ্ডা হ'ব লাগে আৰু এইটো ক্ষেত্ৰত মোৰ প্লেন আছে মই আপোনালোকৰ লগত পাতিম সময়ত আমাৰ অসমৰ মানুহখিনিয়েও বুজি পাব লাগিব যে আমি যদি ভূমিৰ পট্টা নিদিওঁ পট্টাটো নিদিয়ালৈকে মাতব্বৰে খাই থাকিব পট্টা দিলে দৰিদ্ৰ মানুহে পাব মোৰতো লাহৰি ঘাটৰ অভিজ্ঞতাটোৱে মোৰ চকু মুকলি কৰি দিল ইমান দিনে মাতব্যৰ শব্দটো আমি পঢ়িহে আছিলোঁ এই মাতৱৰবিলাকে দুটা তিনিটালৈকে বিয়া কৰাই দি অন ৰেকৰ্ড মই ইনকুৱাৰী কৰিলো মানুহৰ মাটিৰ খেতি কৰিব দিয়ক তই খেতি কৰিব দিম তোৰ ছোৱালীটো মোক দিব লাগিব এনেকুৱালৈকে কাম আছে এইবিলাক ঘটনা গতিকে মাতৱৰৰ হাতৰ পৰা চৰৰ মাটি মুক্ত কৰিলে গভৰ্ণমেণ্টৰ হাতত বহুত চাৰপ্লাছ মাটি আহি যাব এখন চৰ আছে ধৰি ললোঁ ভাঙনমাৰীৰ চৰ সাত হাজাৰ বিঘা মাটি আছে প্ৰত্যেক পৰিয়ালক ছয় বিঘা কৰি যদি দিওঁ এক্সট্ৰা তিনি হাজাৰ বিঘা মাটি চৰকাৰী হৈ যাব তাত চৰকাৰৰো লাভ আছে কিন্তু এতিয়া তাত যিহেতু ভূমি লেখন কি কিয় হোৱা নাছিল কাৰণ এটা পলিটিকেল পাৰ্টি হওক বা তাৰ ৰাজনীতিটো মাতৱ্বৰৰ কণ্ট্ৰলত আছিল মাতৱ্বৰে বাহিৰত আহি দাবী কৰে যে ভূমি লেখন হ'ব লাগে কিন্তু সেইটো নকৰেগৈ ভূমি লেখন কাৰণ একোজন মাতব্বৰৰ হাতত এহেজাৰ বিঘা সাতশ বিঘা চাৰিশ বিঘা পাঁচশ বিঘালৈকে মাটি আছে যদি মই অসত্য কৈছো লাহৰিঘাটৰ বিধায়কক সোধক সেইকাৰণে চৰত যদি আমি মানুহখিনিক সাত বিঘা সাত বিঘা মাটিও দিওঁ লেণ্ড পলিচি মতে বহুত মাটি চৰকাৰৰ ছাৰপ্লাইজ হৈ যাব সেইকাৰণে সেইকাৰণে কৈছো যে মোৰ মাইণ্ডত মোৰ মাইণ্ডত প্ৰতিজন দৰিদ্ৰ দুখীয়া মানুহৰ কনচাৰ্ণ মোৰ মাইণ্ডত আছে কিয়নো যেতিয়ালৈকে মৰাণ মানুহখিনিক মাটি নিদিওঁ মটকক নিদিওঁ চুতীয়াক নিদিওঁ জনজাতিক নিদিওঁ তেতিয়া বেলেগক দিব গ'লে ভুল কৰা হ'ব নহয় এটাটো চিৰিয়েলি আহিব লাগিব গতিকে এই চিৰিয়েলটো মই ভাবোঁ অহা এবছৰৰ ভিতৰত এছ টি এছ চি আৰু অ' বি চি মানুহখিনিৰ মাটিৰ সমস্যা আমি সমাধান কৰি দিব পাৰিম তাৰপিছত আপোনালোকৰ লগত আমি বহিম যে মাতৱৰ কবলৰ পৰা চৰৰ মাটি কেনেকে উদ্ধাৰ কৰিব পাৰি আৰু লাহৰি ঘটাৰ মই বাইশজন মাতৱৰক মাতিম আপোনালোকো মোৰ লগত মিটিঙত উপস্থিত থাকিব একো একোজন মানুহে বাবা তই দুখ পাই আছানি তই তই বেয়া নাপাবি মনটো তালৈকে মনটো বেয়া লাগে নাই নাই এইকাৰণে মোৰ মনটো বেয়া লাগে না দুখ পায় বুলি কিন্তু ঘটনাটো হ'ল এনেকুৱা এই মানুহকেইটাই মইতো আচৰিত পালো ওৰাঙত মানুহখিনি ওৰাঙত কিয় গৈছিল মই বহুত ৰিচাৰ্চ কৰি আছো এইটো ক'লে আপোনালোকে অলপ কনচেপ্টটো ভাঙিব লাহৰি ঘাটৰ মানুহখিনি যেতিয়া মাতৱৰে লৈ ললে দুখীয়া মানুহখিনিয়ে মাটি নাপায় ওৰাঙত ফৰেষ্ট ভাঙি দিলেগৈ যেতিয়া ওৰাঙত আমি মানুহখিনিক উঠালো তেতিয়া মোক আমচুক মই ক'লোঁ যে ওৰাঙত কিয় যাব লাগে লাহৰি ঘাটত মই বহাই দিম তেতিয়া আমচুৱে ক'লে বহাই দিয়ক মই ডি চিক ক'লোঁ বহাই দিয়ক তেতিয়া ডি চিয়ে মোক ক'লে ছাৰ মাটিয়ে নাই বোলে মাটি নাই মানে বোলে মাতব্বৰে মাটি ৰাখি থৈছে বোলে বোম পিতাতে মাতত দব যে মানুহখিনিক বহা তাৰমানে যদি দুখীয়া মানুহখিনিয়ে মাটিটো লাহৰি ঘাটতে পালেহেঁতেন নদী পাৰ হৈ ওৰাঙত নগ'লেইহেঁতেন নহয় হয় নহয় এতিয়া এই আপোনালোকে কিছুমান বস্তু মই সংখ্যালঘু বিধায়কসকলৰ লগত বহিম কিছুমান বস্তু স্বীকাৰ কৰিলেহে দৰিদ্ৰ মানুহখিনিয়ে সুবিধা পাব যে হয় আমাৰ সমাজ ব্যৱস্থা এনেকৈ চলি আছে আমাক ভোট লাগে আমি নোৱাৰো আপোনাক ভোট নালাগে আপুনি কৰি দিয়ক কামখিনি আমাকতো ভোটো নালাগে গতিকে আমি কৰি দিয়াত আমাৰ অসুবিধা নাই যিটো কাম আপোনালোকে কৰিব নোৱাৰে ভোটৰ কাৰণে মোক যিহেতু ভোট নালাগে মোক ব্যৱহাৰ কৰি আপোনালোকে কামটো কৰাই লওক মই বেয়া কৈছো নেকি কাৰণ আপোনালোকে কিছুমান কাম কৰিম বুলি ক'লেও কৰিব নোৱাৰে আপোনালোকক ভোট লাগে আৰু ভোট লাগে কাৰণেই ইমান দিন কামটো হোৱা নাছিল অসমত ষাঠি বছৰ আমাক ভোট নালাগে কাৰণে আমি সাহসেৰে মাতকবোৰ একেদিনাই চাপ কৰি দিব পাৰিম গতিকে সেইকাৰণে আপোনালোকৰ লগত মই বহিম বচুন্ধৰাটোক লৈ হিংসা কৰিব নালাগে বসুন্ধৰাটো বসুন্ধৰা জেগাত যাব দিয়ক এইটো লৈ আপোনালোকে আপত্তি কৰি থাকিলে মানুহে ভাবিব যে এই আমাৰ এওঁলোক পিছত আহিলে যদি পুৰণা মানুহখিনিয়ে মাতি পালে মনটো কিয় বেয়া কৰিব লাগে আপোনালোক যিমানে উদাৰ হ'ব এইফালৰ মানুহবিলাকো সিমান উদাৰ হ'ব এইটো এটা জাতি গঠনৰ প্ৰক্ৰিয়াটো এটা ছিষ্টেমেদি চলে যিদিনাখন দুটা সন্তান হ'ব আমি থ্ৰেট অনুভৱ নকৰিম তেতিয়া আমি আপোনালোকৰ ওচৰ চাপি যাম আপোনালোকেও মোক সহায় কৰিব লাগে যে হয় দুটা সন্তান হওক যেতিয়া বাল্য বিবাহ নহ'ব আপোনালোকৰ ওচৰত আমিও আগবাঢ়ি যাম যে এইটোতো একে ছচাইটি এই যে পাৰ্থক্য এজন অসমীয়া শিৱসাগৰৰ মানুহ বৰপেটাত গ'লে এখন বেলেগ দেশত অহা যেন ভাবে আৰু এইটো কি ছিষ্টেম এই এই বস্তুটো আমি নোহোৱাকৈ দিব লাগিব যে শিৱসাগৰ আৰু বৰপেটাৰ সমাজ ব্যৱস্থাত কোনো পাৰ্থক্য নাই তেতিয়া চবেই চবক নিজৰ বুলি ভাবিব পাৰ্থক্যটো এইটো নহয়তো আপোনালোক মছজিদত যায় মই মন্দিৰত যাওঁ পাৰ্থক্যটো সেইটোত নহয় সেইটো ভুল ভাবিবই নালাগে পাৰ্থক্যটো হ'ল আপোনালোকৰ সমাজ ব্যৱস্থাটো আৰু আমাৰ সমাজ ব্যৱস্থাটো নিমিলে নিমিলে কিয় তেতিয়া এজন শিৱসাগৰৰ পৰা মানুহ যায় বৰপেটাত দেখে এজনী পঁচিছ বছৰীয়া ছোৱালীৰ গাতে পাঁচটা পাঁচটা বাচ্ছা তেতিয়া মানুহজনে ভয় খাই যায় নহয় যে এইখন মই কোনটো দুনিয়াত আহিলোঁ সেইখিনি ৰিফৰ্ম আমি আনিব লাগিব আহিছে নহয় নহয় এডুকেশ্যন বুলি নহয় চেষ্টা লাগিব বেলেগক ব্লেম দি কি আছে এডুকেশ্যনৰ নামত আটাইতকৈ বেছি ভেঞ্চাৰ স্কুলটোতো চৰ এৰিয়াতে আছে অসমত প্ৰাদেশিকৃত স্কুল যদি এতিয়া ডেন্সিটি অফ স্কুল চাই বৰপেটা ধুবুৰী গোৱালপাৰা যিমান স্কুল আছে ডিব্ৰুগড় শিৱসাগৰত ইমান স্কুল নাই নহয় গতিকে আপোনালোকক স্কুল কিয় বেছি লাগে জনসংখ্যা বেছি কাৰণে এতিয়া এটা কথা আপোনাৰ মহোদয় এই যে বিশ কিলোমিটাৰ মানুহখিনি বহি আছে এক কিলোমিটাৰতো মানুহখিনি বহি থাকিব পাৰে তো মাটিৰ কাৰণে ষাঠি ষাঠি বিঘালৈ বহাই থৈ দিছে কোনোবা মাতব্যৰে মোৰ যিটো ধাৰণা আৰু মই মই আপোনাৰ মই আপোনাৰ সমষ্টিৰ কথা নকওঁ লাহৰি ঘাট আৰু লামডিঙৰ দুটা মোৰ অভিজ্ঞতা হল লামডিঙৰ পাহাৰত এজন মানুহে লৈ গল যে আদা খেতি কৰিব লাগে বুলি পাহাৰত পোন্ধৰ হাজাৰ মানুহক উঠাই দিলে নিজৰ গাঁও নিজৰ ঘৰ আছিলেই এতিয়া সেই পোন্ধৰ হাজাৰ মানুহক ফৰেষ্টত গৈ কোনে স্কুল দিব কওকচোন ফৰেষ্টতো স্কুল বনোৱা ষ্টেটে নোৱাৰে কাজিৰঙাৰ এভিকশ্যনৰ কাৰণে গলো দেখিলো কাজিৰঙাৰ বুঢ়া পাহাৰৰ বুকুৰ মাজতে গাঁও বহি আছে এতিয়া বুঢ়া পাহাৰৰ বুকুৰ মাজত কোনে স্কুল পাতিব মাটিও আছিলে বেলেগ জেগাত কিন্তু বুঢ়া পাহাৰৰ মাটিৰ সাৰুৱাৰ তত্বটো দেখি তাত কোনোবা মাতব্বৰে মানুহবিলাক লৈ যায় বহাই দিয়ে গতিকে চাওক এইটোতো ডকুমেণ্টেড গৱেষণাৰ কথা আপোনালোকৰ সামাজিক জীৱনটো ফিউডিয়েলিজিম এতিয়াও আছে তাকতো অস্বীকাৰ কৰি লাভ নাই কিন্তু আৰু এটা এসপেক্ট কিলোমিটাৰৰ কথা মই কৈছো এশ বছৰ পুৰণা আপোনালোকৰ আনাডাৰ এছপেক্ট আছে দুইটা বহিলে সমাধান ওলাব গতিকে মইতো পজিটিভলি কথা কৈ আছো মইতো এটাও নিগেটিভলি কথা কোৱা নাই সেইকাৰণে এটা বচুন ধৰা অসমত নিশ্চয় আহিব যে মাতৱৰৰ পৰা মাটি মুকলি কৰি দৰিদ্ৰ কৃষকক দিব লাগে ডেফিনেটলি আহিব তেতিয়া অকল আপোনালোকেই তাৰ লাভ পাব কিন্তু য়েছ সেইকাৰণে মই এটাই অনুৰোধ কৰিছোঁ যে বসুন্ধৰাটোক আপোনালোকে মুকলিকৈ সমৰ্থন কৰক যে তেওঁলোকে পাই যাওক আজি মই আপোনালোকে কেতিয়াবা চৰাইদেউ মৈদামত যাব তাতে দেখিব তাতে এখন বোৰ্ড আছে যে আমি আহাৰ ইয়াৰ আগত মৰাণসকলে ইয়াত বসতি কৰিছিল যোগেন্দা মই ঠিকে কৈছোনে বৰ্ডখন লিখা আছে তাৰমানে আহোমসকল অহাৰ আগতো তাত মৰাণসকল আছিল গতিকে তেওঁলোকৰ কাৰণে আজি দুহেজাৰ তেইছত বচুন্ধৰা দিয়াটো কিমান লাজৰ কথা ভাবকচোন তেওঁলোকেতো আজিৰ পৰা কেতিয়াবাই মাটিৰ পট্টা পাব লাগিছিল আজিৰ ৰণ চিলাপথাৰত ভুৱন পেগু ডাঙৰীয়াৰ লগত মই কথা পাতিছো এই মানুহসকলে জোনাই চিলাপথাৰত বড়ো মিচিং যুগ যুগ ধৰি বাস কৰি আছে মাটিৰ পট্টা তেওঁলোকৰ আগৰ হাতত নাছিল আমাৰ কাৰণে লাজৰ কথা নহয় জানো আজি তেওঁলোকে পাওক আৰু তাৰপিছত আমি আমাৰখিনিৰ কাৰণে চেষ্টা কৰিব লাগে গতিকে তেৰ লাখ আবেদনটোলৈ আপোনালোকে বৰ কনচিয়াছ নহ'ব ধুবুৰী গোৱালপাৰাত লাখ লাখ মানুহে আবেদন কৰিছে সেইকাৰণে তেৰ লাখ বুলি কওঁতে ডিব্ৰুগড়ত কোনো বাট পৰা নাই লখিমপুৰত বাট পৰা নাই নলবাৰীত বাট পৰা নাই বা আমাৰ গোলাঘাটত বাট পৰা নাই ক'ত বাট পৰিছে তেৰ লাখ সংখ্যাটো ক'ৰ পৰা আহিছে ধুবুৰী গোলাঘাট গোৱালপাৰা নগাঁও মৰিগাঁও এই মানুহখিনিক আমি ইচ্ছা কৰি দিয়া নাই কাৰণ বচুন্ধৰা আপোনালোকৰ কাৰণে আনিব লাগিব চৰকাৰী মাটিত নহয় মাতব্বৰৰ পৰা মাটিখিনি মুক্তি কৰি তাৰ কাৰণে ভূমি লেখন হ'ব লাগিব ভূমি পঞ্জীয়ন হ'ব লাগিব এই কামবিলাক কৰিব লাগিব আমি কৰিম কাৰণ চৰৰ মাটিখিনি আন এডমিনিষ্ট্ৰেট কৰি এৰি থৈ দিলে আমাৰে লছ সেইকাৰণে কংগ্ৰেছে কৰিব নোৱাৰা কাম এই চৰকাৰে কৰি দিব আপোনালোকক আজি যদি গোটেই চৰৰ মানুহখিনি আমি আন এডমিনিষ্ট্ৰেট কৰি ৰাখো ঠিক নহয় অঁ ইক'লজিৰ কাৰণে যিখিনি চৰ লাগিব তাৰ কথা বেলেগ ইয়াৰ মানুহ লৈ তাত ৰাখি দিম এই চৰটো ইক'লজিৰ কাৰণে দৰকাৰ ব্ৰহ্মপুত্ৰৰ কাৰণে দৰকাৰ তাক আমি মুকলি কৰি ৰাখিম সেইকাৰণে মই শেষত এইটো কাৰণে উঠিলো কাৰণ ৰাজ্যপালৰ ভাষণ দিওঁতে অকল বচুন্ধৰাৰ ওপৰত কৈ থাকিব দিগদাৰ বচুন্ধৰাটো লৈ পেলাই কোনো জনজাতীয় লোকৰ ক্ষোভ নাই কোনো অ বি চি লোকৰ ক্ষোভ নাই কোনো চিডুল কাষ্ট লোকৰ ক্ষোভ নাই তাৰমানে যাৰ কাৰণে বচুন্ধৰা আনিছো তেওঁলোকৰ ক্ষোভ নাই এতিয়া যাৰ ক্ষোভ আছে তেওঁলোকৰ কাৰণে বচুন্ধৰা নহয়েই যদি আজি লিডাৰ অফ অপজিশ্যনে কৈছে নাজিৰাত যদি কোনোবা মানুহ বাদ পৰি গৈছে মই এছ ডি অক আজিয়ে কৈ দিম যে আৰু এখন মিটিং পাতক এল এছ চি পাতক দি দিয়ক যদি তিতাবৰত কোনোবা মানুহ বাদ পৰি গৈছে মই আজিয়ে ক'ম এখন মিটিং পাতক দি দিয়ক কিন্তু বৰপেটা গোৱালপাৰা ধুবুৰীত কোৱাৰ পৰিৱেশটো অহা নাই সেইটো কাৰণে আমি নেক্সট লেভেলত আমি কথা পাতিম আমি চিন্তা কৰিম আৰু মাতৱৰৰ পৰা মাটিখিনি আমি মুক্ত কৰিবই লাগিব এইটো হৈছে মেজৰ কথা ধন্যবাদ অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয়